জনাইছো আমাৰ পুনপতীয়া সম্প্ৰচাৰলৈ আৰু এই মুহূৰ্তত কিছু আন্তঃৰাষ্ট্ৰীয় খবৰ যুদ্ধৰ যে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধখন চলি আছে ফেব্ৰুৱাৰী পালে তিনি বছৰ হ'ব লাহেকৈ মধ্যস্থতা কৰাৰ বাবে প্ৰক্ৰিয়াও ক'ৰবাত নহয় ক'ৰবাত চলিছে বহু দেশে হয়তো কৈছেও যুদ্ধ শেষ কৰাৰ কথা কিন্তু এই যুদ্ধখন চলি আছে আৰু তাৰ মাজতে আজিৰ যিটো সংবাদ শিৰোনাম সেয়া হৈছে যে আকৌ ৰাছিয়াৰ ভয়ানক আক্ৰমণ হৈছে ইউক্ৰেইনত ইউক্ৰেইনৰ খাৰকিভ নামৰ যিখন এখন বৃহৎ চিটি বৃহৎ এখন চহৰ কিভ হৈছে ৰাজধানী খাৰকিভ এখন অন্যতম গুৰুত্বপূৰ্ণ চহৰ অকণমান ইউক্ৰেইনৰ উত্তৰ পূবৰ দিশে অৱস্থিত এখন চহৰ ৰাছিয়াৰ সীমান্তৰ পৰা প্ৰায় 30 মাইলমান দূৰত থকা এখন চহৰ যি চহৰখনত ৰাছিয়াৰ সীমাৰ কাষত থকাৰ বাবে বিগত এইকেইটা বছৰত এই বিগত আঢ়ৈ বছৰ সময় ধৰি খুব হেভি বম্বাৰ্ডমেণ্ট হৈছে খুব ভয়ানক সংঘৰ্ষ হৈছে তাত শেহতীয়াকৈ আকৌ এটা ভয়ংকৰ আক্ৰমণ পুৱতি নিশাৰ সময়ছোৱাত ৰাছিয়াৰ আৰু এটা ভয়ংকৰ আক্ৰমণ ষ্ট্ৰাইক হ'ল এটা ডাঙৰ অট্টালিকাত কৰা সেই এয়াৰ ষ্ট্ৰাইকৰ ফলতে তাত 4 গৰাকী লোকৰ মৃত্যু ঘটিছে আৰু কেৱল সেই 4 গৰাকী লোকৰ মৃত্যু ঘটাই নহয় হয়তো এই সংখ্যা বাঢ়িবও পাৰে আৰু 6 গৰাকীমান লোক খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে আৰু বহু লোক এনেকুৱা এটা বিল্ডিঙত আঘাত হৈছে এনেকুৱা এটা বিল্ডিঙত এটেক হৈছে আক্ৰমণ হৈছে যিটো বিল্ডিং আজিৰ তাৰিখত খাৰকিভৰ যি যুদ্ধৰ ছবি হিচাপে ছবি বা প্ৰতিচ্ছবি এটা যুদ্ধৰ প্ৰতীক এটা হৈ পৰিছে এটা ছোভিয়েট যুগৰে আৰম্ভণিৰ ছোভিয়েট যুগৰে এটা কেইবামহলীয়া এটা অট্টালিকা আৰু সেই অট্টালিকাটোত আক্ৰমণ হৈছে এতিয়া এই যিটো আক্ৰমণ এই আক্ৰমণে পুনৰবাৰ এখন ছবিয়ে স্পষ্ট কৰিলে যে যুদ্ধৰ অন্ত পৰাৰ নাম গোন্ধ নাই যুদ্ধ 3 বছৰলৈকে হয়তো চলি থাকিব তাতকৈ হয়তো আৰু দীৰ্ঘদিনীয়া হ'ব পাৰে এতিয়া ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ কথা যদি কোৱা যায় এই যুদ্ধখন আৰম্ভ হৈছিলে 2022ৰ ফেব্ৰুৱাৰী মাহত তেতিয়া বহুতে এইধৰণে ভাবিছিল যে ৰাছিয়াই যিহেতু ইউক্ৰেইনত আক্ৰমণ কৰিছে ৰাছিয়াই ইউক্ৰেইনত আক্ৰমণ কৰি দিয়াৰ পিছত কিমান দিননো লাগিব ইউক্ৰেইন দখল কৰি ল'ব গোটেইখন ৰাছিয়াই কিন্তু ইউক্ৰেইন তিষ্ঠি থাকিল ইউক্ৰেইনৰ প্ৰবল সেনাৰ জোৰত বা ইউক্ৰেইনৰ নাগৰিকৰ প্ৰবল জোৰত ইউক্ৰেইনে আজিৰ তাৰিখলৈকে যুদ্ধখন চলাই গৈছে হয় ৰাছিয়াৰ দৰে এখন শক্তি যি এখন এনেকুৱা শক্তিশালী দেশ যাৰ হাতত আটাইতকৈ অন্যতম এখন এনেকুৱা দেশ যাৰ হাতত আমেৰিকাৰ সমানে সমানে নিউক্লিয়াৰ ৱেপনছ আছে তেনেকুৱা এখন দেশে ইউক্ৰেইনত আক্ৰমণ কৰাৰ সমান্তৰালকৈ ইউক্ৰেইনৰ যি সমৰ্থন কৰি থকা দেশ আমেৰিকা বা ব্ৰিটেইন ফ্ৰান্স ইউৰোপৰ বহু দেশে ইউক্ৰেইনক সমৰ্থন কৰি আহিছে আৰু তেওঁলোকৰ সমৰ্থনৰ সহায়তে বা তেওঁলোকৰ সহায়তে ইউক্ৰেইনে যুদ্ধখন যুঁজি গৈ আছে এতিয়া এই যুদ্ধ প্ৰত্যেক দিনে এদিনৰ পিছত এদিন এনেকৈ খবৰ আহিয়ে থাকে যে আজি এইটো স্থানত ৰাছিয়াৰ আক্ৰমণ হৈছে কাইলৈ হয়তো আন এক স্থানত আক্ৰমণ হৈছে এতিয়া আগষ্টৰ আৰম্ভণিতে ইউক্ৰেইন সোমাই পৰিছিল ৰাছিয়াৰ ভূমিত ৰাছিয়াৰ এটা অঞ্চল সেই অঞ্চলটোত প্ৰায় ভালে কিছু দূৰত্বলৈকে সোমাই পৰিছিল আৰু ভালে কিছু দূৰত্ব অৰ্থাৎ বহু কিলোমিটাৰ ভিতৰলৈ সোমাই গৈ নিজৰ দখললৈ আনিছিল ইউক্ৰেইনে আৰু সেইখিনি কথা ৰাছিয়াই গমেই পোৱা নাছিলে ক্ৰেমলিনৰ কাণত খবৰ পৰাই নাছিলে আৰু সেই যিটো এটা টাৰ্ণিং পইণ্ট আহিল যুদ্ধখনত যে ইউক্ৰেইনে উভতি ধৰিবলৈ পাৰে ইউক্ৰেইনে আনহাতে এই উভতি ধৰাৰ যিটো প্ৰক্ৰিয়া আৰু অধিক মজবুত কৰিবলৈ পশ্চিমীয়া বহু দেশৰ পৰা বা আমেৰিকাৰ পৰা ষ্টৰ্ম শ্বেডৰ দৰে মিছাইল যি দীৰ্ঘ দূৰত্ব ই আক্ৰমণ কৰিব পৰা ইয়াৰ ক্ষমতা আছে তেনেকুৱা ধৰণৰ লং ৰেঞ্জ মিছাইল পত্ৰ ক্ষেপণাস্ত্ৰ ব্যৱহাৰৰ অনুমতি দিবলৈকে ইউক্ৰেইনে এইবোৰ যিহেতু ইউক্ৰেইনক দিয়া অস্ত্ৰ শস্ত্ৰ বেলেগ দেশে দিছে ষ্টৰ্ম শ্বেড' ব্ৰিটেইনৰ বা ইউকেৰ অস্ত্ৰ মিছাইল তেনেকুৱা ধৰণৰ অস্ত্ৰ শস্ত্ৰ খুজি আছে যদিও বা ইউক্ৰেইনক সকলো ধৰণৰ এই অস্ত্ৰ শস্ত্ৰখিনি ব্যৱহাৰ কৰাৰ বাধা নিষেধ যিবোৰ আছে বা যিবোৰ বাধ্যবাধকতা আছে চৰ্ত এইবোৰ গোটেই সম্পূৰ্ণকৈ প্ৰত্যাহাৰ কৰি দিয়া নাই ইউক্ৰেইনে লং ৰেঞ্জ মিছাইল বিচাৰি আছে যাতে ৰাছিয়াৰ য'তেই বিচাৰে ইউক্ৰেইনে গৈ আঘাত হানিব পাৰে ৰাছিয়া ডাঙৰ দেশ এখন ইমূৰৰ পৰা সিমূৰলৈ দীঘলীয়া এটা এটা দূৰত্ব পাৰ কৰিহে যদি ইউক্ৰেইনে বিচৰা ধৰণে ইউক্ৰেইনে হাতত যদি লং ৰেঞ্জ মিছাইল পৰে ৰাছিয়াত আক্ৰমণ কৰিব পাৰিব কিন্তু ইয়াৰ সমাধানটো কি প্ৰত্যেক দিনেই যি আক্ৰমণ প্ৰত্যাক্ৰমণ হৈ আছে কেতিয়াবা ৰাছিয়াই আক্ৰমণ কৰিছে কেতিয়াবা আকৌ ইউক্ৰেইনে উভতি ধৰিছে এই যিটো আগষ্ট মাহৰ ঘটনা আগষ্ট ছেপ্টেম্বৰৰ যিটো ঘটনা এই ঘটনাটোৰ পিছতেই কিন্তু ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধখনে আৰু অধিক যেন তীব্ৰ ৰূপ ল'লে আমি যদি ফেব্ৰুৱাৰী 2022লৈকে উভতি যাওঁ ৰাছিয়া এনেকুৱা এটা আগ্ৰাসী মূৰ্তিত আগ্ৰাসন চলাইছিলে বা ইউক্ৰেইনত যুদ্ধ আৰম্ভ কৰিছিলে যিটো সময়ত
Ukraine বহুত হাইট উপতি ধৰিবলৈ সক্ষম হোৱা নাছিল জি নহং আজিৰ তাৰিখত যেটো আক্ৰমণৰ খবৰে সংবাদৰ নাম দখল কৰিছে সারি গৰাকী ইউক্ৰেনৰ নাগৰিকৰ মৃত্যু ঘটিছে ডেস প্ৰম নামৰ এটা বিল্ডিং এটা অট্টালিকা হে অট্টালিকাটোত ভালে কিছু ক্ষয়ক্ষতি হৈছে আগতে কৈছো যে এটা সোভিয়েট যুগৰ এটা উখ অট্টালিকা এটা আৰু এই অট্টালিকাটো এক প্ৰকাৰ সিম্বল হৈ পৰিছে আক্ৰমণৰ অট্টালিকাটোত খুব হেভি বম্বাৰ্ডমেন্ট হৈছে বা খুব ভয়ানক ধৰণে আক্ৰমণ কৰা হৈছে এতিয়া ৰাছিয়াৰ এই যেটো আক্ৰমণ আসলতে এই অট্টালিকা Jot as a Kharkivot Akromon Hose, A Akromon Korat Hydrocor into Abakstol, or Tata, Jonobohoti as a Russia Jot Akromon Kurise, Ukraine, Kharkivot, that Jonobohoti on Solata, Russia Akromon Kora, Pijugote, Tatul Parlagise, Yonobu Homot, Asolote, Kotatu, Kuahoje, Ami, Dabi Korahoi, Akromon Kari Pakar, Falor Porao, J, Ami civilian area, Ami target Nokoruk into here, Procurator Hose, Neki, Ami Jodi, Azitari called Israel, Hamasor, Jutokon or Kotaiko, Israel Aru, Hamasor, Poru, Hijbula, Hotoka, Jutokon or Kotai Jodiamiko, Tat into Lebanon, Gaza Strip, civilian area, Tat. আবাকস্থলত আক্রমণ হৈছে আৰু ইউক্ৰেনৰ ক্ষেত্ৰটো এই যেটো অঞ্চলত আক্রমণ হৈছে প্ৰায় পুৱতি নিখাৰ সময়ত প্ৰায় 3 বাজিবলৈ কিছু সময় আছিল তেনেকুৱা সময়তে আক্রমণটো হৈছিল আৰু তাত দুটা ঘৰ সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে 20টা মান ঘৰ খুব ভয়ানক ধৰণৰে নহলেও কম বেছি পৰিমাণে বেয়াকৈ ক্ষতিগ্রস্ত হৈছে দুটা ঘৰ একেবাৰে ধ্বংস হৈ গৈছে সম্পূৰ্ণকৈ এতিয়া সারি গৰাকী লোকৰ মৃত্যু আৰু বহুত জন আঘাত প্ৰাপ্ত হৈছে এতিয়া এনেকুৱাটা পৰিবেশ যে কলৈ যাব নিজৰ ঘৰটোতে তেওঁ সুৰক্ষিত নহয় ইউক্ৰেনে তেনেকৈ ভাবিছে খাৰকিভ প্ৰায় 30 কিলোমিটাৰ মান আতৰত আছে খাৰকিভৰ যেটো অৱস্থিতি প্ৰায় ৰাছিয়া সীমান্তৰ পৰা 30 কিলোমিটাৰ মান নিলগত থকা আৰু এই খাৰকিভ অঞ্চলটোতে যোৱা এই আঢ়ৈটা বছৰৰ অধিক কাল আটাইতকৈ ভয়ানক সংঘৰ্ষ হৈছে যদি এৰিয়েল ষ্ট্ৰাইকৰ কথা কোৱা যায় ৰাছিয়াৰ আকাশমাৰ্গেৰে হোৱা আক্ৰমণৰ আটাইতকৈ ভয়ংকৰ ক্ষয়ক্ষতি এই অঞ্চলটো হৈছে বুলিও ক'ব পাৰি এতিয়া ৰাছিয়ান আক্ৰমণ যেটো সেই আক্ৰমণ আসলতে চলি আছে আৰু সগৰা কিমান লোকক বৰ্তমান চিকিৎসাধীন কৰাবলগীয়া হৈছে কিন্তু ইয়াৰ উত্তৰ কেতিয়া উত্তৰ অৰ্থাৎ সমাধান কেতিয়া হোহেদিনা কাজানত ৰাছিয়াৰ ব্ৰিকছ সম্মিলন হৈ গ'ল যত বিভিন্ন পক্ষই আনকি ইউএনৰ মুৰব্বী গৰাকী এন্টনিও গুটেৰেছেও কৈছে যে আমি ইউক্ৰেনত পিছ বিচাৰো আমি শান্তি বিচাৰো কিন্তু হেয়া প্ৰকৃতাৰ্থত কৈছে জানো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়াত ছমাহৰ ভিতৰতে দুবাৰ ভ্ৰমণ কৰিলে হেহতিয়াকৈ ব্ৰিকছ সম্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছিল আৰু তেওঁ অংশগ্ৰহণ কৰিছিল তাতো এই ইউক্ৰেনৰ প্ৰসংগটো এই ধৰণেৰে উত্থাপন হৈছিল বা এই ধৰণেৰে কথাখিনি কৈছিল যে শান্তি কথা বতৰা আলোচনা আলাপ আলোচনাৰ মাজেৰে সংঘাত মৰিখন কৰিব লাগে ইয়াৰ পূৰ্বেও যেতিয়া কি বলৈ Ukraine ভ্রমণ কৰিছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেতিয়াও আসলতে তেওঁ এই ধৰণে কথাখিনি কৈছিল যে উত্তৰটো এটা ডায়লগৰ মাজৰে আজিৰ তাৰিখত ইয়া যুদ্ধৰ সময় নহয় আজিৰ সময় যুদ্ধৰ সময় নহয় বুলি কৈ তেওঁ ডায়লগ ডিপ্লোমেসিৰ ওপৰতে গুৰুত্ব আৰোপ কৰিছিল আৰু সেইখিনি কথা ভাৰতৰ ফালৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশ্বৰ দৰবাৰত খুব সহজৰে উত্থাপন কৰিছে যে শান্তি আলোচনাৰ মাজৰে হ'ব লাগে কিন্তু সেই আলোচনা কেতিয়া হেয়াহে এতিয়া এটা উত্তৰ নোহোৱা প্ৰশ্ন হৈ ঘূৰি ফুৰিছে চাৰিওফালে আৰু যদি হেহতিয়াকৈ কোৱা যায় যোৱা দুটামান মাহৰ ভিতৰতে ৰাছিয়াৰ আক্ৰমণৰ চকু বাঢ়িছে ইউক্ৰেইনেও উভতি ধৰি আছে ইউক্ৰেইনেও ড্ৰোনেৰে কেতিয়াবা উভতি ধৰিছে ৰাছিয়াক ইউক্ৰেইনে কেতিয়াবা বিল্ডিঙত আক্ৰমণ কৰিছে কিন্তু কিমান দিনলৈ এই যুঁজখন চলিব ইয়াৰ উত্তৰ ক'ত কিমান দিন অৰ্থাৎ আঢ়ৈটা বছৰ ফেব্ৰুৱাৰী মাহ পালে 3 বছৰ হ'ব 3 বছৰৰ এখন যুদ্ধ চলি থকা মানে কিমান ক্ষয়ক্ষতি আপুনি কল্পনা কৰক অৰ্থনৈতিকভাৱে ক্ষতি ইউক্ৰেইনক বিভিন্ন ধৰণেৰে অস্ত্ৰ শস্ত্ৰ যোগান ধৰি আছে বিভিন্ন পশ্চিমীয়া দেখে আমেরিকা দি দেখে ইউক্রেনৰ ডিপেন্ডেন্সি হে দেখুমৰ ওপৰত বাঢ়ি গৈছে যে আন ধৰণৰে ইউক্রেনক আসলতে জি ঘেহু উৎপাদনৰ ক্ষেত্ৰত সানফ্লাওয়ার সূৰ্যমুখী ফুলৰ উৎপাদনৰ ক্ষেত্ৰত অন্যতম এখন ডাঙৰ দেশ ইউক্রেন ফুটবল বুলি কোৱা হয় ইউৰোপৰ হে দেখনৰ ওপৰত এই ধৰণৰ ভয়ংকৰ আক্ৰমণ অব্যাহত আছে ৰাছিয়াৰো ক্ষতি হৈছে এখন যুদ্ধ চলাই নিবলৈকে যিমানে শক্তিশালী এখন নহওক কিয় দেশ এখন অন্যতম শক্তিধৰ দেশ এখন ৰাছিয়া কিন্তু অৰ্থনৈতিকভাৱে যে কুঙা হৈ পৰিব বা অৰ্থনৈতিকভাৱে যে আৰ্থিকভাৱে যে এটা প্ৰভাৱ পৰিব সেয়া নিশ্চিত য'ত এতিয়া এনেকুৱা কোৱা হৈছে বা বহু পক্ষই দাবী কৰিছে যে ৰাছিয়াৰ হাতত এতিয়া সেনা কিমান আছে প্ৰত্যেক দিনে ৰাছিয়াৰ সেনাৰ কেজুৱেলিটি হৈছে মৃত্যু সেনাৰ ঘটিছে কিন্তু ৰাছিয়াই সেয়া মানি লোৱা নাই বা মুকলিকৈ সেয়া স্বীকাৰ কৰি লোৱা নাই এতিয়া মাজতে খবৰ এনেকুৱাও আছিলে চৰ্চাত যে নৰ্থ কোৰিয়াৰ 10,000 মান সেনাই বা 10ৰ পৰা 12,000 সেনাই এতিয়া ৰাছিয়াৰ হৈ যুদ্ধ কৰিব ইউক্ৰেইনত সেই খবৰটোৱেও সংবাদ শিৰোনাম দখল কৰিছিল য'ত আমেৰিকাই কৈছে যে ইতিমধ্যে 3,000 সেনা নাৱেৰে পঠিয়াই দিছে জাহাজেৰে পঠিয়াই দিছে আমেৰিকাৰ দাবী আছিলে সেয়া যে ৰাছিয়ালৈকে কিম জং উনৰ সেনা গৈছে এই সেনাই প্ৰশিক্ষণ ল'ব আৰু তাৰপিছত ৰাছিয়াৰ ইউনিফৰ্মত যুদ্ধ কৰিব ইউক্ৰেইনত অৱশ্যে ৰাছিয়াৰ এই যিটো কথা ৰাছিয়াৰ বিৰুদ্ধে উত্থাপন হোৱা কথা ৰাছিয়াই একো মন্তব্য দিয়াৰ পৰা বিৰত আছে ৰাছিয়াৰ প্ৰধান ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন
কিম জং উনে কৈছে যে আমি জি কৰো হিয়া ইন্টারন্যাশনাল ল মতে কৰিম আন্তৰাষ্ট্ৰীয় আমি নীতি নিয়ম আইন মানি আমি চলিম কিন্তু প্ৰকৃতাৰ্থত কি হৈছে ৰাছিয়াৰ হাতত এতিয়া খেনা কমি আহিছে নেকি এই ধৰণৰ প্ৰশ্ন আৰু তাৰ মাজতে কেনেকৈ যুদ্ধৰ অন্ত পৰিব উত্তৰ যেন হাতত এই মুহূৰ্তত কাৰো নাই কিন্তু প্ৰত্যেক দিনে লোকৰ মৃত্যু ঘটিছে আৰু শেহতীয়াকৈ আবাসস্থলত আক্ৰমণ হোৱাৰ এই ঘটনাটোক লৈ ৰাছিয়াক আকৌ বিভিন্ন দেশে তীব্ৰ সমালোচনা কৰিছে এই মুহূৰ্তত এইখিনিয়ে খবৰ আছিল পৰৱৰ্তী সময়ছোৱাত ৰাছিয়া ইউক্ৰেইনৰ আৰু কিছু খবৰ লৈ আহিম আমি আপোনালোকৰ বাবে